নমস্কাৰ বন্ধুসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ৰাতিপুৱাই মাজুলীলৈ বুলি যাত্ৰা কৰিছোঁ। এয়া আমাৰ নিমাতী ঘাটৰ পৰা কমলাবাৰী ঘাটৰ অভিমুখে ৰাওনা হৈছোঁ। আচলতে কামটো আছিলে জেংৰাই মুখ নে কি সেইটো জেগাত, কিন্তু ৰাতিপুৱা এজনে কোৱা মতে কমলাবাৰী ঘাটেদি গ'লে বোলে সোনকালে পায়গৈ যায় যায়, ঘূৰি আহোঁতে অকলা ঘাটেদি আহিবলৈ বোলে। সেইদৰে সেইটো কথামতেই আৰু কমলাবাৰী ঘাটৰ অভিমুখে গৈ পেলাই এয়া কমলাবাৰী ঘাট পালোগৈ। আমাৰ ফেৰীখনতো ভালেখিনি বাইক আহিছে, গাড়ীও আহিছে দুখনমান। এয়া আমাৰ ঘাট পাৰ হৈ পেলাই এয়া গড়মূৰৰ অভিমুখে যাত্ৰা। এয়া দৰিয়া দলং, দৰিয়া ঘাটতে জুবিনদাৰ গান এটাও আছে। আহি মেহেন্দি কাম আছিলে, কিবা এটা খাই ল'লোঁ, খাই বৈ এয়া কাম আৰম্ভ কৰিলোঁ। মই মেহেন্দিও কৰোঁ অলপ চলপ, সকলোখিনি কামেই কৰোঁ আৰু আৰ্টৰ লগত জড়িত। চাই যাওক আপোনালোকে কেনেকুৱা পাইছে, কাম চাম থাকিলে ক'ব মেহেন্দি। মেহেন্দি কামটো আচলতে খুব কমেই কৰোঁ আজিকালি, বাকী কামবোৰৰ কাৰণে মেহেন্দি কাম কৰিবলৈ সুবিধাই নাপাওঁ। কিন্তু এই বাইদেউজনীয়ে মানুহ নোপোৱাৰ কাৰণে মানে মোক যেনে তেনে কামটো মিলাই দিবলৈ ক'লে, সেইকাৰণে উপায় নাইকিয়া হ'ল, আহিবলগীয়া হ'ল। এয়া কাম কৰি মেলি আকৌ উভতনি যাত্ৰা, ঘূৰি আহোঁতে অফলা ঘাটেদি ঘৰমুৱা হ'লোঁ। এইখন ঘূৰি যোৱা ফেৰীখন, বাইকখন মোৰ বাইকখন উঠাব নোৱাৰিলে ওপৰলৈ, ওপৰত পাতল পাতল বাইকবোৰ আচলতে উঠালে, আমি সেইকাৰণে তলত গাড়ীৰ লগতে দিলে কাৰণে ধুনীয়াকৈ বহি আহিব পাৰিলোঁ আৰামত। এয়া আহি আহি লুইতৰ মাজত, বাকী আপোনালোকে চাই কেনেকুৱা পালে ভিডিঅ'টো জনাব, ভিডিঅ'টো চাই লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব চেনেলটো। আজিলৈ ধন্যবাদ।